বিজেপি শাসনত থকা উত্তৰ পূবৰ অন্যতম ৰাজ্য মণিপুৰত এজন সাংবাদিক নেচনেল ছিকিউৰিটি এক্ট তথা এনএছএৰ অধীনত কাৰাৰুদ্ধ অৱস্থাত আছে। কিশোৰ চন্দ্ৰ ৱাংখেম নামৰ এই জনপ্ৰিয় সাংবাদিকজনে যোৱা মে মাহত লিখা এটা ফেচবুক পোষ্টৰ বাবে কঠোৰ আইনখনৰ আওতাত কাৰাবাস খাটি আছে। কোভিড 19 নিৰাময়ৰ বাবে গোমূত্ৰ আৰু গোবৰৰ প্ৰয়োগৰ প্ৰতি ৰাজ্যখনৰ চৰকাৰে উৎসাহ জনোৱাৰ বিৰোধিতা কৰি ফেচবুকত লিখাৰ বাবে মণিপুৰ আৰক্ষীৰ দ্বাৰা তেওঁক গ্ৰেপ্তাৰ কৰা হৈছিল। উল্লেখযোগ্য যে যোৱা মে মাহত ৰাজ্যখনৰ প্ৰাক্তন বিজেপি সভাপতি তথা অধ্যাপক সাইখম টিকেন্দ্ৰ সিঙৰ কোভিড 19ত আক্ৰান্ত হৈ মৃত্যু হৈছিল। প্ৰাক্তন বিজেপি সভাপতিজনৰ মৃত্যুত ৱাংখেমে ফেচবুকত লিখিছিল যে কোভিড নিৰাময়ৰ বাবে গোমূত্ৰ গোবৰে কাম নিদিলে। 13 মে দিনা ৰাজ্যখনৰ বিজেপিৰ উপসভাপতি পুষম দেৱান আৰু সাধাৰণ সম্পাদক পি প্ৰেমানন্দ মিতেইয়ে দিয়া এখন অভিযোগৰ ভিত্তিত ৱাংখেমক আটক কৰা হয়। অৱশেষত দুমাহৰ অন্তত আজি মণিপুৰ উচ্চ ন্যায়ালয়ে ৱাংখেমক মুক্তি দিবলৈ আদেশ প্ৰদান কৰিছে। ৱাংখেমৰ পত্নী আলেংবাম ৰঞ্জিতাই এই কথা জানিবলৈ দিয়ে। উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ পি ভি সঞ্জয় আৰু ন্যায়াধীশ কে এইচ নবীন সিঙৰ দ্বাৰা গঠিত এখন বিচাৰপীঠে সাংবাদিকজনক মুক্তি দিবলৈ আদেশ প্ৰদান কৰে। উল্লেখযোগ্য যে ৰাজ্যখনৰ এজন জনপ্ৰিয় টিভি সাংবাদিক 42 বৰ্ষীয় ৱাংখেমক যোৱা 3 বছৰত কেইবাবাৰো গ্ৰেপ্তাৰ কৰা হৈছে। 2018 চনত তেওঁ এটা ফেচবুক পোষ্ট লিখিছিল। পোষ্টটোত বিজেপিক বুদ্ধু জোকাৰ পাৰ্টি হিচাপে ব্যংগ কৰিছিল। পোষ্টটোৰ বাবে তেওঁ 4 দিনৰ বাবে কাৰাবাস খাটিবলগীয়া হৈছিল। একে বৰ্ষতে ৰাজ্যখনৰ বিজেপি চৰকাৰৰ মুখ্যমন্ত্ৰী এন বীৰেন সিঙৰ বিৰুদ্ধে সমালোচনা কৰি সামাজিক মাধ্যমত এটা ভিডিঅ' পোষ্ট কৰাৰ বাবে তেওঁক গ্ৰেপ্তাৰ কৰা হৈছিল। ভিডিঅ'টোত মুখ্যমন্ত্ৰী এন বীৰেন সিঙক তেওঁ মণিপুৰৰ মেইটেই ভাষাত মোদী আৰু হিন্দুত্বৰ পুতলা বুলি তিৰস্কাৰ কৰিছিল। এই ভিডিঅ'টোৰ বাবেই তেওঁক এন এছ এৰ অধীনত ৰাষ্ট্ৰদ্ৰোহিতাৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছিল। কাৰাবাসৰ 133 দিনৰ অন্তত 2019 চনৰ এপ্ৰিলত মণিপুৰ উচ্চ ন্যায়ালয়ে তেওঁক মণিপুৰ কেন্দ্ৰীয় কাৰাগাৰৰ পৰা মুক্তি দিয়ে। 2020 চনৰ ছেপ্টেম্বৰত তেওঁক পুনৰ ৰাষ্ট্ৰদ্ৰোহিতাৰ গোচৰত গ্ৰেপ্তাৰ কৰা হয়। ইয়াৰ কাৰণ আছিল ৰাজ্যখনৰ এগৰাকী মন্ত্ৰী অখৰাম হেনৰী সিঙৰ দুগৰাকী পত্নীৰ মাজত ইনষ্টাগ্ৰামত চলা বাক বিতণ্ডাৰ সম্পৰ্কে ৱাংখেমে মন্তব্য প্ৰদান কৰিছিল। মন্ত্ৰীজনৰ পত্নী দুগৰাকীৰ এই কাণ্ডই সামাজিক মাধ্যমত সৰহ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছিল। এই সামান্য ঘটনাটোতে তেওঁক ৰাষ্ট্ৰদ্ৰোহিতাৰ অভিযোগ অনাৰ বাবেও ভিন ভিন প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল। 3 মাহৰ পাছত ৱাংখেমক মুক্তি দিয়া হয়। তাৰ পাছতে তেওঁ ফ্ৰণ্টিয়াৰ মণিপুৰ নামৰ নিউজ চেনেলটোত যোগদান কৰি এটা টক শ্ব'ৰ এংকৰিঙত নিয়োজিত হয়। ৱাংখেমৰ লগতে একেদিনাই ৰাজনৈতিক কৰ্মী এৰেন্দ্ৰ লেইচম্বামকো গ্ৰেপ্তাৰ কৰা হৈছিল। ৰাজনৈতিক কৰ্মীজনেও ৱাংখেমৰ দৰে ফেচবুকত পোষ্ট লিখি এন এছ এৰ অধীনত কাৰাবাস খাটিব লগা হৈছিল। চলিত মাহৰ 19 তাৰিখে তেওঁক উচ্চতম ন্যায়ালয়ৰ আদেশ মৰ্মে ইম্ফল জেলৰ পৰা মুক্তি দিয়া হয়। তাৰ পাছতে ৱাংখেমৰ মুক্তিৰ বাবে পত্নী ৰঞ্জিতাই উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হয়। অৱশেষত আজি আবেলি 5 বজাত মণিপুৰ কেন্দ্ৰীয় কাৰাগাৰৰ পৰা মুক্ত হ'ব ৱাংখেম। নিউজ ডেস্ক ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।